माटी पुकारे तुझे देश पुकारे आ जा रे अब आ जा रे भूले हम राहे हमें राह दिखा दे आ जा रे राह दिखा दे ऐनक पहने लाठी पकड़े चलते थे वो शान से सालिम कांपे थर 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 सुनकर उनका नाम रे हो पद था उनका छोटा सा और सरपट उनकी चाल रे दुबले से पतले से थे वो चलते सीना तान गे। रमछट गांधी তেওঁ নবছৰ বয়সত ৰাজকোট স্কুলত নামভৰ্তি কৰিছিল। তাৰ পিছত তেওঁ বহুনগৰ শ্যামল দাস কলেজত এবছৰৰ কাৰণে পঢ়ি আকৌ তেওঁ লণ্ডনলৈ ওকালতি পঢ়িবলৈ গৈছিল। তাৰ পৰা উভতি আহি স্বাধীনতা আন্দোলনত যোগ দিয়ে। তার পিছত তেও বিদেশী বস্তু বর্জন করে আর নিজের দেশ ভারতের বস্তু ব্যবহার করবলৈ উদগনি দিয়ে আর সেই সময়তে খাদী আন্দোলন আরম্ভ করেছিল। সেই সময়ত ভারতবর্ষের স্বাধীনতার কারণে গান্ধীজিয়ে বহু কষ্ট সহিছিল আর কারাগারলৈ যাবলগীয়া হয়েছিল আর সেইটোৱে তেওঁ নিজৰ মাতৃভূমিৰ স্বাধীনতাৰ কাৰণে মূল লক্ষ্য আছিল। কিন্তু তেওঁ কাৰাগাৰত আছিল যদিও কেতিয়াও বিদ্ৰোহ পথ বাছি লোৱা নাছিল। আমাৰ দুশ্মন কম হ'ব সকে হমটো দুনিয়া মে কিছু কো দুশ্মন বনানা নাই চাহতে হম কিছু কো দুশ্মন বনানা নাই চাহতে ও মেৰে স্বৰাজ কি ৰক্ষা বন জাতে বতা দিয়া থা কি মে মহাত্মা কা লোক কাহে कि तू महात्मा है ऐसे में महात्मा थोड़ा हो सकता मैं कहा ऐसा भी कोई कोई मिरेकल कर सकता जादू कर सकता मेरे पास है ही नहीं वो विद्या में सीखा नहीं